এনে মই এঘাৰটা মানত হৈছে নেকি মই বাৰটা পাইছোঁ মই ঘৰ যেতিয়া পাই তেতিয়া মানে মই আগফালৰ ৰুমটো মই দৰ্জাটো খুলি যেতিয়া ভিতৰত সোমাওঁ পিছফালৰ দৰ্জাটো হেৰি আছে ভাঙিছে ভাঙি মানে মই ভাঙাৰ লগে লগে মই ভাবিলোঁ আৰু কি হৈছে বুলি তেতিয়া মই ভিতৰত যেতিয়া সোমাই যাওঁ গডৰেজৰ গোটাই গডৰেজটো তলা ভাঙিছে আৰু গডৰেজৰ যিখিনি কাপোৰ আছিলে চব মাটিত পেলাই দিছে আৰু ফাইলবিলাক চব পেলাই দিছে কাপোৰ ফাইলৰ যিখিনি ইম্পৰ্টেঞ্চ কাগজ আছিলে চব পেলাই দিছে তাৰপিছত সোণাৰ চেন আছিলে দুডাল আৰু 30,000 টকা আছিলে মোৰ কাৰ তলত আৰু তাৰপিছত ৰূপাৰ পইচা আছিলে 10টামান ৰেচকি পইচা আছিলে ভৈয়ামত সেইখিনি চব লৈ দিছে বাকী 1,00,000 মান হ'ব আৰু বাকী গোটেই